বিদ্যালয়ের কোঠা তিনি দিন ধরে আবদ্ধ করে যুবতীক ধর্ষণ। দুর্গা পূজার মাজতে রাজ্য সংঘটিত হয়েছে লজ্জাজনক কাণ্ড। বিজয়া দশমীর এদিন পাছতে রাজ্য বলাৎকার কাণ্ড সংঘটিত হওয়ার ঘটনায় তীব্র চাঞ্চল্যর সৃষ্টি করেছে। রূপহী হাতত প্রথমে যুবতীক অপহরণ, তার পাছতে গোপন স্থানত আবদ্ধ করে ধর্ষণের অভিযোগ উত্থাপন হয়েছে। রূপহী হাত শিঙিমারির লম্পত মজিবুর রহমান নামের যুবকর বিরুদ্ধে উত্থাপন হয়েছে গুরুতর অভিযোগ। মজিবুরের বিরুদ্ধে অপহরণ আর ধর্ষণের অভিযোগ আনিছে দুর্ভগীয়া যুবতী। রূপহী হাতর গুণাবাড়ী দলং পাড়ের যুবতীক অপহরণ করে নি ধর্ষণের অভিযোগ আনিছে যুবতী। ইতিমধ্যে যুবতী এজাহার দাখিল করেছে। পূজার বন্ধর সুযোগ লই যুবতীগীক বিদ্যালয়ের বন্ধ কোঠাত আবদ্ধ করে থাকে। অবশেষত লম্পট তথা কথিত প্রেমিক মজিবুরে যুবতীগীক রাস্তাত পেলায় থ যায়। লম্পটর বিরুদ্ধে রূপহীহাট আরক্ষী থানাত গোচর রুজু করেছে ভুক্তভোগী যুবতীগীকে। তাই চারি বছর ধরে ভাল পাইছিল। পিছত তাই কলে কি মই নগাঁৱত কাম করো, নগাঁৱৰ পৰা আহিছো ঘৰত ফুৰিবলে। তাৰপিছত আহি আছে গুণামাৰি দলংটো আছে নহয় ইয়াত, ইয়াত পালে পালাৰ পিছত কলে তুমি কত যাও, মই ঘৰত গৈ আছো। তেতিয়া মোৰ হাতত ধৰি পেলাই মুখত ধৰি সি গাড়ীত উঠাই দিলে। উঠাই পেলাই তাৰপিছত গোটেই দিনটো ভয় দেখে ঘূৰালে, ঘূৰি মেলি ঘূৰি মেলি পিছত হেৰি কৰিলে। তাৰ কজন এটা স্কুলগত আছে, স্কুলগতটো মই চিনি নাপাওঁ, ৰাতি হৈ গৈছে, ৰাস্তাটো মই ভালকৈ চিনি নাপাওঁ ৰাতি। পিছত সেইটো স্কুলগত ৰাখিলে তিনিদিন, ৰাখি পেলাই আকৌ পিছত ৰাতি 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 ৰাখিছে। ৰাতি ৰাখি পেলাই ৰাতিপুৱা এঘাৰত খোজকাঢ়ি পিছত মোক বেলকম এটা লৈছে ৰাস্তাত আহি পেলাই লৈ পেলাই ৰাস্তাত এৰি থৈ গুচি গ'ল। তিনিদিন ৰাখিছে, বেয়া কাম তিনিদিনে কৰিলে। ল'ৰাটোৰ নাম হ'ল মজিবুৰ ৰহমান। মানে তিনিদিন মানে তোমাক হেৰি বিদ্যালয়ত বন্ধ কৰি মানে তাত বেয়া কাম চলাইছে? মই এটা বিচাৰোঁ। আর ৰাতিপুৱা নটা বাজে গম পালোঁ এই ছোৱালীজনী মোৰ ওচৰত গৈছে। মোৰ ওচৰত যোৱাৰ পিছত ছোৱালীজনী সুধিছোঁ, কৈছে যে ল'ৰা এটাক ভাল পাইছে, আজি তিনি চাৰি বছৰ হ'ল। তে যিদিনা ঘটনাটো হৈছে ছোৱালীজনী নগাঁৱৰ পৰা আহি আছে, আহি থাকোঁতে এই ল'ৰাটো ফোন কৰিছে যে তুমি ক'ত আছা, যে মই নগাঁৱৰ পৰা আহি আছোঁ, যে গুণামাৰী দলং পৰা পাইছোঁ, দলং পৰা পাইছোঁ। তেতিয়া ল'ৰাটো তাত খাৰা হৈ আছে, খাৰা হোৱাৰ পিছত ল'ৰাটো ছোৱালীজনী লগ কৈছে, লগ হোৱাৰ পিছত ছোৱালীজনীক যুজবস্তি লৈ গ'ল ইয়াৰ পৰা। এতিয়া দিনৰ পোহৰত কি কৈছে, অলপ ঘূৰা ফুৰা কৰিছে, কৰাৰ পিছত এতিয়া ৰাতি এন্ধাৰ হ'ল। এন্ধাৰ হোৱাৰ পিছত তাত বোলে পশ্চিম চিঙিমাৰী এটা হেৰি আছে, স্কুল আছে, স্কুল পূজাৰ বন্ধ আছে, সেই স্কুলত ছোৱালীজনী লৈ গ'ল। লৈ যোৱাৰ পিছত তাত বোলে দুই তিনিদিন ৰাখিছে, তাত বেয়া কাম কৰিছে। কৰাৰ পিছত ছোৱালীজনী কেছ এটা কৰিছে, কৰাৰ পিছত কিন্তু আগতে গম পোৱা নাছিলোঁ, আজি ৰাতিপুৱাহে গম পালোঁ। গম পোৱাৰ পিছত ৰাইজে সিহঁতৰ ঘৰৰ মানুহ গৈছে আমাৰ তাত, তেতিয়া মিঠাত আহিছোঁ, ছাৰৰ তাত আলোচনা কৰিছোঁ, দেখিলোঁ যে কথাটো সত্য। ছোৱালীজনী কোৱা মতে আৰু ছোৱালীজনী ঘৰৰ মানুহে যেনেকৈ জনাইছে সেইমতে একদম সত্য কথা। এই ল'ৰাটো ড্ৰাগছৰ লগত জড়িত আছে, অলপ নিশাসক্ত, নিচাতিচা খায়, আৰু তাৰ বাপেকো আহিছিলে, বাপেকে উল্টা পাল্টা কৰি আছে, কয় কেছ খেলক, আমি হেৰি নকৰোঁ। এতিয়া এফ আই আৰ কৰা হৈছে, কিন্তু ল'ৰাটোৰ দেউতাক আহিছিলে। অহাৰ পিছত ভাবিছোঁ ল'ৰাটোৰ নাম বোলে মজিবুৰ ৰহমান আৰু বাপেকৰ নামটো মই নাজানো। বাপেক এই বাপে ল'ৰাটোৰ ঘৰ হ'ল পশ্চিম চিঙিমাৰী আৰু আমাৰ ছোৱালীজনী হ'ল জিওমাৰী। আইনৰ ওচৰত আহিছে, এটা কেছ দিছে, আমি ইয়াত লগত আছোঁ, কেছ দিয়া হ'ল। নিউজ ডেস্ক রিপোর্ট, মাই নিউজ নর্থ ইস্ট।
জানানে রাস্তাকেইটাও শেষ নহয়, যেতিয়া শেষ যেন লাগে তারপর আকৌ নতুন রাস্তা আরম্ভ হয়। বন্ধ আহি আছে 4 নভেম্বরত।